Namaskar, aim out Abloge, Science as High Technology, YouTube Sen, Acenal, Red Joe Hover to say, give it a group Tabula Hover, Abnolkole, Agbohoi, Zigida Hover, Abnolke, John Otanta Dondari. Are you covered at Abnolkole, Opostavan Kora Agude, Abnolke, Acenal, Nutunko, and Acenal, please subscribe Kurito, Aru, video at a like with Utkai to Guribo. প্রথম তো এই মুহূৰ্তৰতে গুৰুত্বপূৰ্ণ এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে কিয়নো ইতিমধ্যে ৰাজ্য চৰকাৰে বিহত ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰ হৈ নেমিলিত হৈ কিয়নো সমগ্ৰ অসমৰ লাখ লাখ লোকলৈ আনিছে সু খবৰ কিয়নো মহিলাৰ সকলে লাভ কৰিব সকলে গায়বদি 1 লাখ কৈ টকা কোন কোন মহিলা পাব এই সুবিধা কিয় ইতিমধ্যে জাৰি কৰিছে বিহত আসনৰ ইয়াত কৈছে যে ৰাজ্যৰ লাখ লাখ মহিলা লৈ আহিছে এই মুহূৰ্তত সু খবৰ লগতে কৈছে সমগ্ৰ অসমৰ 30 লাখ মহিলাক 1 লাখ টকা কৈ দিব চৰকাৰে লগতে কৈছে যে উদ্যোগী মহিলাসকলে লাভ কৰিব অগ্ৰাধিকাৰ লগতে কৈছে মহিলাসকলক আত্মনিৰ্ভৰ কৰি তোলাৰ ইতিমধ্যে লক্ষ্য কৰিছে চৰকাৰৰ ফলৰ পৰা আৰু ইতিমধ্যে সংবাদমেল সম্বোধন কৰি ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিংৰ ফলৰ পৰা এই মুহূৰ্তত বৃহৎ হাই ভল্টেজ সংবাদমেল সম্বোধন কৰি এই কথা বৃহৎ আঁচনি জাৰি কৰিছে আৰু এই সংবাদমেল সংগঠিত হৈছিল আৰু এই সংবাদমেলত উপস্থিত আছিল গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসো আৰু এতিয়াৰ কোনো বাট নপৰকে সমগ্র ৰাজ্যৰ প্ৰতিগৰাকী মহিলাকে আত্মনিৰ্ভৰশীল কৰি তোলাৰ লক্ষ্যৰে ইতিমধ্যে চৰকাৰে দিব সকলোকে 1 লাখ কোটি টকাৰ হতেওঁলোকৰ বেংক একাউণ্টত আজি পৰ পাছতে এই মুহূৰ্তৰ আনতে ডাঙৰ খবৰ মুকলি হৈছে এটা ব্ৰেকিং নিউজ কিয়নো অসম মিজোৰাম সীমান্তত পুনৰ গুৰিচালনা অসম আৰক্ষীৰ তীব্ৰ ইতিমধ্যে হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছে আকৌ উত্তপ্ত হৈ পৰিছে হাইলাকান্দি জিলা অসম মিজোৰাম সীমান্ত পুনৰ অসমৰ ভিনাগ্ৰাহণ চেষ্টা চলালে মিজোৰামে হাইলাকান্দি জিলাৰ ঢলচেঙা বিলাইপৰা এলেকাত সুনিলাল জিলাত ইতিমধ্যে আগ্ৰহণৰ চেষ্টা চলায় মিজো দুষ্টিকাৰীয়ে কিন্তু ইয়াত কৈছে যে এনে এলেকাটোত চলি থকা পথ নিৰ্মাণৰ কামত বাধা প্ৰদানৰ চেষ্টা কৰে মিজোৰ নাগৰিকে স্থানীয় সূত্ৰৰ পৰা পোৱা তথ্য অনুসৰি আগ্ৰাসীকাৰী আৰু মিজোক ৰুধিবলৈ গুলীচালনা কৰিব লগা হয় অসম আৰক্ষীয়ে কিন্তু এতিয়ালৈকে কোনো হতাহতি খবৰ পোৱা হোৱা নাই তাৰপিছত ইতিমধ্যে কিন্তু ভয়ংকৰ গুলীচালনা সংঘটনা এইখন অসমত পুনৰ সংঘটিত হৈছে বুলি খবৰ আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত কিয়নো ইয়াত কৈছে বৰ্তমান এই এলেকাত এক উত্তেজনা পৰিস্থিতিৰ সৃষ্টি হৈছে উল্লেখযোগ্য যোৱা ইতিমধ্যে 13 আগষ্টৰ নিশা হাইলাকান্দিৰ এক চৰকাৰী বিদ্যালয়ত গ্ৰেনেড নিক্ষেপ কৰিছিল মিজো দুৰ্বৃত্তই ফলত বিস্তৰ ক্ষতিসাধন হৈছিল বিদ্যালয় কিন্তু এইখনৰ পিছত সিখন আক্ৰমণ ঘটনা সংঘটিত কৰিছে মিজোৰামে আৰু 26 জুলাইৰ লাইলাপুৰত 6গৰাকী অসম আৰক্ষী জোৱানক হত্যা কৰাৰ পিছত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে দুয়োপাছতে এই মুহূৰ্তত আনাতে ডাঙৰ খবৰ কিয়নো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কঠোৰ লগৰে কৈছে যে কৰোনা ভাইৰাছ উত্তৰ বিশ্ব শৰ্মাই কিন্তু কি খুলিব আজি ইতিমধ্যে সাংবাদিকৰ আগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে কঠোৰ মন্তব্য কৰিছে আৰু 1 ছেপ্টেম্বৰৰ পৰা বাছ সেৱা খুলি দিয়াৰ দিয়া অপ্ৰান্ত চেষ্টা কৰিম কিন্তু লগতে কৈছে আন্তঃজিলা ইতিমধ্যে খুলি দিয়া হৈছে বাছ চলিবলৈ আমি হাক দিছিলোঁ কিন্তু 1 ছেপ্টেম্বৰৰ পৰা চলিব অনুমতি দিম লগতে কৈছে অৱশ্যে কামৰূপ মহানগৰ বহি জিলাৰ পৰা অহা বাছসমূহ প্ৰৱেশ কৰিব পাৰিবনে নাই সেই নিৰ্ভৰ কৰিব গুৱাহাটীৰ কভিড পৰিস্থিতিৰ ওপৰত মুখ্যমন্ত্ৰী এই কথা জানিবলৈ দি গুৱাহাটীৰ কভিড পৰিস্থিতি পৰ্যবেক্ষণ কৰি থকা বুলিও ইতিমধ্যে সংবাদ মাধ্যমৰ আগত বৃহৎ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনহাতে 1 ছেপ্টেম্বৰৰ পৰা কাৰ্ফিউ সময়সীমা নিশা 7 বজাৰ পাছলৈকে 8 বজালৈকে বৃদ্ধি কৰাৰ ইংগিত প্ৰদান কৰিছে এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ উপৰিও কভিড সৃষ্ট লকডাউনৰ বাবে ব্যাপক ক্ষতিগ্ৰস্ত হোৱা পথপথ ব্যৱসায়ীসকলকো ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এককালীন সাহায্য প্ৰদান চিন্তা চৰ্চা কৰাৰ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে আৰু এই দুদিনৰ ভিতৰতে ৰাজ্য চৰকাৰে পদপথৰ ব্যৱসায়ীসকলৰ বাবে এক আঁচনি ঘোষণা কৰিব বুলি জানিব দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখযোগ্য যে যোৱা 18 আগষ্টৰ পৰা ব্যক্তিগত বাহনেৰে আন্তঃজিলা যাতায়াত খুলি দিয়াৰ আজি বৰ পাছতো এই মুহূৰ্তত আনহাতে ডাঙৰ খবৰ মুকলি হৈছে এটা ব্ৰেকিং নিউজ কিয়নো ইতিমধ্যে সকলো কৰ্মচাৰীৰ দৰমহা বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত আৰু ইয়াত লগতে কৈছে যে এটা কথা স্পষ্টভাৱে কৈছে দৰমহা বৃদ্ধিৰ হাৰ ইতিমধ্যে 35% বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ইতিমধ্যে 14 ছেপ্টেম্বৰ অনুষ্ঠিত হ'বলগীয়া বাৰ্ষিক সাধাৰণ সভা আগে আগে টাটা গ্ৰুপৰ লগতে সকলো শীৰ্ষ পৰিচালনা কৰ্মচাৰীৰ পৰিশ্ৰমিক বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু 2021 বৰ্ষৰ বাৰ্ষিক প্ৰতিবেদনত প্ৰকাশ কৰিছে টাটা গ্ৰুপে কোম্পানীৰ বিত্তীয় প্ৰদৰ্শন আৰু শীৰ্ষ পৰিচালনাৰ কৰ্মচাৰী পাৰিশ্ৰমিক আৰু 103 সংখ্যক AGMৰ বাবে ইয়াৰ পৰিকল্পনা সম্পৰ্কীয় গুৰুত্বপূৰ্ণ তথ্য প্ৰদৰ্শন কৰে প্ৰাপ্ত তথ্য অনুসৰি টাটা ইনচ আৰু ইতিমধ্যে CEO সৌৰভ আগৰৱালা আৰু এই দৰমহা 35% বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু 21.45 কোটি টকা কৰা হৈছে ব্যয় ইয়াৰ লগে লগে
সকলো কাৰ্যবাহী অধ্যক্ষ আৰু চন্দ্ৰৰেখৰ পিছতে টাটা গ্ৰুপৰ দ্বিতীয় সৰ্বাধিক বেতন প্ৰাপ্ত জ্যেষ্ঠ কাৰ্যবাহী হিচাপে পৰিগণিত হ'ব। আৰু কোম্পানীটো ইতিমধ্যে 14 ছেপ্টেম্বৰ অনুষ্ঠিত বাৰ্ষিক সাধাৰণ সভাত সৌৰভ্য আৰু আগৰৱালা পুনৰ নিযুক্তি প্ৰদানৰ অংশীদাৰীসকলক অনুমোদন ল'ব। আজি হোৱাৰ পাছত এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে, কিয়নো সমগ্ৰ ইতিমধ্যে হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছে সমগ্ৰ অসমৰ ৰাজনীতিত। আৰু এইবাৰ ইউডিএফৰ সৈতে মিত্ৰতা ভংগৰ প্ৰস্তাৱ সাংসদ গৌৰৱ গগৈ 126টা সমষ্টি কংগ্ৰেছক শক্তিশালী কৰাৰ পোষকতা কৰিছে সাংসদগৰাকীয়ে। লগতে কৈছে যে ইউডিএফৰ সৈতে তাৎক্ষণিকভাৱে মিত্ৰতা ভংগৰ আনুষ্ঠানিক প্ৰস্তাৱ দিছে কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ তথা লোকসভা কংগ্ৰেছৰ উপদলপতি গৌৰৱ গগৈ। শুকুৰবাৰে ইতিমধ্যে ৰাজীৱ ভৱনলৈ গৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাক মিত্ৰতা ভংগৰ বাবে ব্যক্তিগতভাৱে নিজৰ মতামত প্ৰকাশ কৰে গৌৰৱ গগৈয়ে। লোকসভাৰ কংগ্ৰেছৰ উপদলপতি গৌৰৱ গগৈ ইউডিএফৰ সৈতে তাৎক্ষণিকভাৱে মিত্ৰতা ভংগ কৰি ৰাজ্যৰ 126টা সমষ্টিতে কংগ্ৰেছক এককভাৱে শক্তিশালী কৰাৰ পোষকতা কৰিছে এই মুহূৰ্তত। লগতে ইয়াত কৈছে যে ইউডিএফৰ কোনো ধৰণৰ সমালোচনা নকৰিলেও নিজৰ দলক অনাগত দিনত অধিক শক্তিশালী কৰাৰ স্বাৰ্থতে অসম প্ৰদেশ কংগ্ৰেছৰ কমিটিৰ সভাপতি ভূপেন বৰাক নিজৰ মতামত জনাই সাংসদ গৌৰৱ গগৈ এইদৰে উল্লেখ কৰিছে। আৰু গৌৰৱ গগৈ সিদ্ধান্তৰ কথা শুকুৰবাৰে সংবাদ মেলযোগে ইতিমধ্যে জনাই দলৰ ৰাজ্যিক সাধাৰণ সম্পাদক অপূৰ্ব ভট্টাচাৰ্যই। কিয়নো উল্লেখযোগ্য যে কংগ্ৰেছৰ বিভিন্ন শীৰ্ষ নেতা আৰু তৃণমূল কংগ্ৰেছৰ কৰ্মীয়ে তাৎক্ষণিকভাৱে ইউডিএফৰ সৈতে মিত্ৰতা ভংগ হোৱাটো বিচাৰে। তেনে ক্ষেত্ৰতে ইতিমধ্যে যিকোনো মুহূৰ্তত দুয়োটা বিৰোধী দলৰ মাজত মিত্ৰতা ভংগ হোৱাৰ পূৰ্ণ সম্ভাৱনা প্ৰকট হৈ উঠিল। আজি পোৱাৰ পাছতে এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ, কিয়নো ইতিমধ্যে অখিল কিছুৱে আহিব বান্দৰীৰ গছৰ পৰা নামি আহিব অখিল গগৈ তাৎচল্য। অখিল গগৈ সন্দৰ্ভত তীৰ্থক মন্তব্য ইতিমধ্যে জাকিৰ হুছেইন সিদ্দিকাৰৰ। কিয়নো অখিল গগৈ ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাৰ সৈতেও হৈছিল বাকযুদ্ধ। ৰাজ্য দলৰ সভাপতি তথা শিৱসাগৰ বিধায়ক অখিল গগৈৰ বিৰুদ্ধে ইতিমধ্যে শুকুৰবাৰে অধিক আক্ৰমণাত্মক হৈ উঠিল প্ৰদেশ কংগ্ৰেছৰ কাৰ্যহৰি কৰি সভাপতি জাকিৰ হুছেইন সিদ্দিকাৰ। কংগ্ৰেছক পৰামৰ্শ দিয়া ভয়ভাবুকি দিয়া প্ৰসংগ উত্থাপন কৰি শিৱ সিদ্দিকাৰে ক'লে সকলো বিজেপিৰ বিৰোধীৰ বাবে দুৱাৰ মুকলি ৰখাৰ সময়তে আজি পুনৰ কংগ্ৰেছৰ ভয়ভাবুকি দিছে অখিল গগৈয়ে। আৰু বিজেপিৰ বি টীম বুলি কৈ পুনৰ কংগ্ৰেছৰ ভাৱ মূৰ্তি নষ্ট কৰিবলৈ চেষ্টা কৰিছে তেওঁ। আৰু লগতে কৈছে যে ইতিমধ্যে অখিল গগৈক অধিক আক্ৰমণ কৰি জাকিৰ হুছেইন সিদ্দিকাৰে লগতে ক'লে কংগ্ৰেছে ব্ৰিটিছক ভয় কৰা নাছিল, অখিল গগৈক কিয় ভয় কৰিব, অখিল গগৈ ন্যূনতম জ্ঞানো নাই যে কংগ্ৰেছে তেওঁক ভয় কৰিব। আৰু কংগ্ৰেছৰ লগত মিত্ৰতা হ'লে কংগ্ৰেছৰ বিগ ব্ৰাদাৰ হ'ব, ৰাজ্য দল সৰু ভাই হৈ থাকিব লাগিব আমাৰ লগত। ইয়াত কোৱা হৈছে যে অখিল গগৈ শেহতীয়া কাম কাজক সমালোচনা কৰি প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিদ্দিকাৰে পুনৰ ক'লে এজন সুস্থ মানুহে এনে কাম কৰিব নোৱাৰে, এছাম মানুহে বিজেপিৰ লগত অখিল গগৈ হলি গলি থকা বুলি কয় আমি বিশ্বাস কৰা নাছিলোঁ, কংগ্ৰেছৰ লগত থাকি বুকুত মাৰিব বিচাৰে অখিল গগৈ। অখিল গগৈক লগতে কৈছে যে কংগ্ৰেছৰ মৰম চেনেহ বুজিও নুবুজিলে অখিল গগৈ। অখিল গগৈ কথা শুনি মাকৰ কোলাত থকা কিছুৱে হাঁহিব আৰু তেওঁৰ কথা শুনিলে চৰাই চিৰিকটিও হাঁহিব, বান্দৰীৰ গছৰ পৰা নামি আহিব আহি হাঁহিব। অখিল গগৈ কি বিচাৰে আমি বুজা নাই, ৰাজ্য দলৰ কংগ্ৰেছৰ অখিল গগৈ আধিপত্য কেতিয়াও নচলিব।